আপোনালোকৰ সকলোৰে ভালনে? মোৰ বা বৰ্তমান আপোনালোকৰ আশীৰ্বাদত ভালে আছোঁ। আৰু আপোনালোকে মোক ইমান ছাপোৰ্ট কৰিছে, সকলোকে মই ধন্যবাদ জনাইছোঁ। আৰু মোৰ আৰু ছাপোৰ্ট কৰি যাব, মই ভিডিঅ'ত বনাই যাম। ইমানকৈ ভিডিঅ' বনাব নাজানো, তেওঁ বেছি দিনটো হোৱাই নাই লগ বনোৱা। আৰু মই এতিয়া ৰাতিপুৱা সময়তে চাহ খাবলৈ লৈছোঁ, লাল চাহ, তাৰ লগতে জলপান খাইছোঁ। আপোনালোককো ছাপোৰ্ট কৰিম মই। আপোনালোকে আগতে মোক কিমান জীৱনত দুখ আছিলে সকলো মোৰ আঁতৰাই দিছে আপোনালোকে বৰ্তমান। এতিয়ালৈকে মোক সকলো সদায় মৰম দি গ'লেহে মই মোৰ মানে সাহস এটা হ'ব ভিডিঅ' এটা বনাব পাৰিম। আপোনালোকে মোক ছাপোৰ্ট কৰি যাব সদায়। মনটোৱে যে মোৰ আজিকালি আপোনালোক থকাৰ পৰা মোৰ বহুত ভাল লাগে, আপোনালোকক কি কি বুজাম আৰু দেই। এতিয়া ইমানে সামৰিলোঁ ভিডিঅ'টো। বাই বাই।